অসম সাহিত্য সভাগ এবাৰ সাহিত্য সভাত গাহৰি বিতৰ্ক সাহিত্য সভাৰ অনুষ্ঠানত দুপৰীয়াৰ আহাৰত গাহৰি মাংস পৰিবেশন কৰাক লৈ ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে শিৱসাগৰত অনুষ্ঠিত সাহিত্য সভাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভাত গাহৰি মাংস পৰিবেশনক লৈ সৃষ্টি হৈছে এই বিতৰ্কৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন জনগোষ্ঠীয় সম্প্ৰদায়ৰ লোকৰ সমবেত হোৱাৰ মাজতেই দুপৰীয়াৰ আহাৰত গাহৰি মাংস কিয় দিয়া হৈছে বুলি প্ৰশ্ন উত্থাপন কৰে একাংশই যিহেতু একাংশ লোকে গাহৰি মাংস নাখায় তেনেস্থলত ৰাজহুৱা ভোজনত কিয় গাহৰি মাংস ব্যৱহাৰ কৰা হ'ব বুলি একাংশ তীব্র অসন্তুষ্টি আর ক্ষোভ প্রকাশ করে আনহাতে আফ্রিকান সোয়াইন ফিভারের সংক্রমণের পিছতে শিবসাগর জেলার 144 ধারা জারি করে গাহরি মাংসর বিক্রির নিষেধাজ্ঞা জারি করার পিছতো কেনেদরে অসম সাহিত্য সভার দরে এক জাতীয় মঞ্চত গাহরি মাংস ব্যবহার করে প্রশাসনের নিষেধাজ্ঞা উলঙ্ঘা করাক লো একাংশয় প্রতিক্রিয়া ব্যক্ত করেছে তেখেতসকলে বোধহয় অল্প সহজভাবে লড়ে নাকি কথাটো আমার খাদ্য বিভাগে বোধহয় খাদ্য লগতে তারমানে গাহৰি মাংস দিলে আৰু গাহৰিটো ইমান ফ্ৰী হোৱা নাই তাৰমানে সকলোৱে তাক গ্ৰহণ কৰা নাই এই মুহূৰ্তলৈকে গতিকে ইয়াতে আজি সেই দুটা খাদ্য বাকী এনেই বাকীখিনি অন্যান্য খাদ্য যথেষ্ট উন্নত সুন্দৰভাৱে খাদ্য আজি খুৱাইছে সেইটো তেখেতসকলক ধন্যবাদ দিবই লাগিব কিন্তু এই দুটা বস্তু দিয়াৰ কাৰণে অকণমান আপত্তি মানে কি আৰু মই কথাটো ক'লোঁ যে এইটো কেতিয়াও আজিলৈকে তাৰমানে খাদ্য খোৱাত এইটো হোৱা নাছিল লিখিও হোৱা নাই মানে লিখি থ'লে গম পালোহেঁতেন যে এইটো গাহৰি মাংস জানেই বহুত এটা চোৱাইন ফ্লু আহিছে সকলো একফালৰ পৰা মানুহক আক্ৰমণ কৰিছে আৰু সেই চোৱাইন ফ্লুৱে মানুহকো আক্ৰমণ কৰে গতিকে চৰকাৰে চিন্তা চৰ্চা কৰি গাহৰি মাংস বন্ধ কৰিছে কিন্তু চৰকাৰী নীতি নিৰ্দেশনা থকাৰ পাছত আচলতে এই খাদ্যবিধ আচলতে তাত ব্যৱহাৰ কৰিব নালাগিছিল আৰু বৰ্তমান শিৱসাগৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আছে আমাৰ সাংবাদিক প্ৰদীপ গগৈ প্ৰদীপ আমি আপোনাৰ কাষলৈ আহিছোঁ আৰু শিৱসাগৰ 144 ধাৰা জাৰি কৰাৰ পিছতো কেনেদৰে আচলতে খাদ্য তালিকাত গাহৰি মাংস অন্তৰ্ভুক্ত হ'ল তাক লৈ বিভিন্ন পক্ষই প্ৰশ্ন উত্থাপন কৰিছে বৰ্তমান কেনেধৰণৰ প্ৰতিক্ৰিয়া শিৱসাগৰলৈ অব্যাহত আছে প্ৰদীপ ক্ষেত্ৰত নিষেধাজ্ঞা আৰোপ কৰি থৈছে জিলা প্ৰশাসনে আৰু যিহেতু নিষেধাজ্ঞা আৰোপ কৰি থৈছে তেনে সময়তে অসম সাহিত্য সভাৰ কাৰ্যনিৰ্বাহক সভাৰ ভোজত কিদৰে কিয় গাহৰি মাংস অনা হ'ল আৰু বিভিন্ন সম্প্ৰদায়ৰ যিহেতু তাক লোক আহিছিলে বিভিন্ন ঠাইৰ পৰা প্ৰতিনিধি আহিছিলে তেনেস্থলত কোনোৱে হয়তো গাহৰি বিতৃষ্ণা কৰিব পাৰে বা নাখাব পাৰে কোনোবাই বেয়া পাব পাৰে তেনেস্থলত তাত কিয় সোমোৱা হ'ল তাক লৈ এক বিতৰ্ক সূত্ৰপাত হৈছে আৰু দুই একে আপত্তি দেখাইছিলে আৰু যিসকলে আপত্তি দেখাইছিলে তাৰ ভিতৰত অন্যতম হৈছে অসম সাহিত্য সভাৰ কাৰ্যনিৰ্বাহক সদস্য পবিত্ৰ কুমাৰ শৰ্মা তেওঁ অসম সাংস্কৃতিক মহাসভাৰো সভাপতিৰ দায়িত্বত আছে আৰু তেওঁৰ আছে মোৰ কাষত বৰ্তমান এয়া এক নোহোৱা বা যিটো আগত হোৱা নাছিলে বুলি কৈছে গতিকে কি ধৰণৰ আগত এনেকুৱা ধৰণৰ কিবা পাইছিলে নেকি বা তেনেকুৱা ধৰণৰ অনুমান তাৰমানে কালি অসম সাহিত্য সভাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হৈছিল শিৱসাগৰ ঐতিহ্যমণ্ডিত শিৱসাগৰ চহৰত আমি অসমৰ বিভিন্ন জাতি জনজাতি জনগোষ্ঠীৰ মানুহে সমৃদ্ধ হৈ আছে অসম সাহিত্য সভাৰ কাৰ্যনিৰ্বাহক সভাখন গতিকে কালি আমি আহিলোঁ ইয়াত সকলো ঠিক আছিল ইয়াত যা যোগাৰ বা পৰিচালনা সকলো সুন্দৰ সেইবাবে আচলতে আদৰণি সমিতিকে আমি ধন্যবাদ দিব লাগিব কিন্তু দুৰ্ভাগ্যজনক কথাটো হ'ল কি খাদ্য ক্ষেত্ৰত বাকী অন্যান্য খাদ্যসমূহ অতি সুন্দৰ কৰিছিল সুন্দৰ শৃংখলাবদ্ধভাৱে তেওঁলোকে সকলো যা যোগাৰ কৰিছে বহুত অসমীয়া খাদ্য থলুৱা সম্ভাৰ আমাক খুৱাইছে কিন্তু দেখিলোঁ কালি তাতে মই দেখিলোঁ যে খাদ্য সম্ভাৰ লগতে একেলগতে আছে এই পলু বুলি কয় নেকি পলু আছে পলু আৰু কিবা এটা এনেকৈ ভাজিছে আৰু গাহৰি মাংস আছে একেলগতেই এতিয়া কথাটো হ'ল মই যেতিয়া মই বস্তুবিলাক সুধি সুধি খাওঁ মই যেতিয়া সুধিলোঁ তেতিয়া সোধোতে ক'লে যে এইটো গাহৰি মাংস আৰু এইটো কি বোলে এইটো পলু পোক নে পলু একেলেতা এনেকৈ কৈছে এইটো আছে এতিয়া কথাটো হ'ল কি আমি অসমত বসবাস কৰা সকলো জাতি জনগোষ্ঠীয়ে গাহৰি মাংস আৰু এই লেতা নাখায় বিশেষকৈ সাধাৰণ জাতি মানুহে বহুতে নাখায় আমাৰ মুছলমানসকলে নাখায় আৰু বহুতে নাখায় আৰু বহুত আহোম কছাৰী ঠেঙালেও বহুতে নাখায় যে কাৰণ চবে চব বস্তু খাই ভাল নাপায় আৰু আমাৰ পৰম্পৰাত এনেকৈ ৰাজহুৱাভাৱে যেতিয়া যিকোনো ডাঙৰ বিভিন্ন ভোজন চোজনৰ ভোজৰ ব্যৱস্থা কৰে তেতিয়া এনেকৈ গাহৰি মাংস ক'তো একেলগে দিয়া নাযায় কোনোবাই গাহৰি মাংস দিব পাৰে যদিও এটা ছাইডত যদি
গাহৰি মাংস থৈ দিব পেলাই কাৰোবাক লাগিলে আপোনালোকে গাহৰি মাংস খাব বা তাত আৰু ইয়াত লিখি থোৱাও নাছিলে এই যে গাহৰি মাংস বা কুকুৰা মাংস এনেকৈ লিখি থ'ব লাগে লিখি থ'লে মানে গম পালেহেঁতেন নুচুলেহেঁতেন এতিয়া কথালৈকে মই খুদি খুদি খাওঁ মই দেখিলোঁ দেখাৰ লগে লগে লাষ্টৰ গাহৰি মাংস এইটোতো আমাৰ কাৰণে এটা অসুবিধাৰ কথা কাৰণ আমি জীৱনত গাহৰি মাংস খাই পোৱা নাই চুই পোৱা নাই গতিকে আমি অলপ পৰম্পৰা মানি চলোঁ আমাৰ কিছু নীতি নিয়মত চলোঁ আমি গতিকে মোৰ নিচিনা বহুত আছিল তেওঁ চবেই মোক কাণে কাণে কেইবাজনেও কৈছে যে এইটোতো বেয়া কথা হৈছে কেইবাজনেও আমাৰ মুছলমান সদস্য আছে কাৰ্যনিৰ্বাহক সদস্য মোক তেওঁলোকে কাণে কাণে ক'লে এইটো বেয়া কথা হৈছে বোলে হয় বেয়া কথা হৈছে এইটো পৰম্পৰা যিটো সদায় থাকিবলৈ বেয়া হ'ব তেতিয়া মই কথাটো সভাপতি মহোদয়ক ক'লোঁ এতিয়া সভাপতি মহোদয়ক সভা শেষ হোৱাৰ আগে আগে যে সভাপতি মহোদয় যে ইয়াত আজি খাদ্য সম্ভাৰৰ লগত গাহৰি মাংস দিয়া হৈছে আৰু লেটা দিয়া হৈছে এতিয়া সভাপতিয়ে কথাটো বিশেষ গুৰুত্ব বোধহয় নিদিলে কাৰণ সভাপতিয়ে একো কাউণ্টাৰ ৰিপ্লাই নিদিলে কথাটোত ৰিপ্লাই নিদিয়াৰ পাছত কথাটো থাকি গ'ল সিমানতে কিন্তু কথাটো হ'ল কি গাহৰি মাংস সকলোৱে নেখায় সেইটো এক নম্বৰ কথা আৰু দুই নম্বৰ কথা বৰ্তমান গাহৰি মাংস চোৱাইন ফ্লু হোৱাৰ কাৰণে গাহৰি মাংস বহুকেইখন জিলাৰ লগতে শিৱসাগৰতো চৰকাৰে নিষিদ্ধ কৰি ৰাখিছে গতিকে নিষিদ্ধ বস্তু এটা তেনেকৈ দিয়াটো আচলতে সমীচীন নহ'ল মই এতিয়া মোৰ সতীৰ্থ শিৱসাগৰ জিলা আদৰণি সমিতিৰ সদস্যসকলক বা জিলা সমিতিৰ সদস্যসকলক মই বেয়া ভাৱত লোৱা নাই মই কোৱা নাই কিন্তু এনেধৰণে যদি এইটো ভুলটো যদি দেখুৱাই দিয়া নাযায় তেওঁ ভৱিষ্যতে সদায় এই ভুলটো থাকি যাব গতিকে এইটো নহ'বৰ কাৰণে মই কৈছিলোঁ কিন্তু এতিয়া সংবাদ মাধ্যমে পাই কথাটো অলপ ডাঙৰ কৰি পেলালে মই দেখিলোঁ আচলতে মই ইমান ভাবি ডাঙৰ হ'ব বুলি ভাবি বা ইমান ছিৰিয়াছলি কথাটো কোৱা নাই ভৱিষ্যতে এনেধৰণৰ নহওক এইটো ভাবিহে মই কথাখিনি সভাপতি মহোদয়ক কৈছোঁ ভৱিষ্যতে যাতে এনেধৰণৰ নহয় তেনে আহ্বান জনাইছে আৰু শিৱসাগৰ জিলা প্ৰশাসনে অনাগত সময়ত কি ধৰণৰ ব্যৱস্থা ল'ব সেয়া লক্ষণীয় হ'ব যিহেতু শিৱসাগৰ জিলাত নিষিদ্ধ হৈ আছিলে গাহৰি মাংস তেনেস্থলত ক'ৰ পৰা আনিলে গাহৰি মাংস বা কোনে বিক্ৰী কৰিলে সেয়া হয়তো তদন্ত কিছুমানে দাবী উত্থাপন কৰিছে ইয়াৰ তদন্ত হওক গাহৰি মাংস বৰ্তমান ক'ত ক'ত বিকি আছে যিহেতু নিষেধাজ্ঞা থকাৰ স্বত্তেও আৰু এয়া আইপিনে আমি আদৰণি সমিতিৰ লগত এই মুহূৰ্তলৈকে যোগাযোগ কৰিবলৈ সক্ষম হোৱা নাই কাৰণ এই সন্দৰ্ভত কি কয় তেওঁলোকৰ মতামত আমি পৰৱৰ্তী পৰ্যায়ত ল'বলৈ চেষ্টা কৰিম গতিকে এই বিষয়টো এনেধৰণে এক এনেদৰে কিছু সংখ্যক লোকে অসন্তুষ্টি ব্যক্ত কৰিছে তাকে লৈ এনেদৰে ক্ষোভ প্ৰকাশ কৰিছে সমান্তৰালভাৱে এটা প্ৰশ্ন উত্থাপন হৈছে যে 144 ধাৰা থকাৰ পিছতো শিৱসাগৰত কেনেদৰে আচলতে গাহৰি মাংস বৰ্তমান বিক্ৰী হৈ আছে যিহেতু গোলাঘাটত 144 ধাৰা জাৰি কৰা হৈছে বহুতেই গোলাঘাটৰ পৰা আনি যোৰহাটত বিক্ৰী কৰাৰ বাবে ইতিমধ্যে যোৰহাটৰ বিভিন্ন প্ৰান্তৰ বিপণীসমূহ বন্ধ কৰি দিয়া হৈছে সমান্তৰালভাৱে শিৱসাগৰতো 144 ধাৰা জাৰি কৰা হৈছে য'ত চুৱাইন ফিভাৰ আতংক বৰ্তমান অব্যাহত আছে উজনি অসমৰ বিভিন্ন প্ৰান্তত তাৰপিছতো শিৱসাগৰ এই অসম সাহিত্য সভাৰ কাৰ্যনিৰ্বাহক সভাত গাহৰি মাংস বিতৰণ কৰা কেন্দ্ৰ কৰি একাংশই অসন্তুষ্টি ব্যক্ত কৰিছে এনেদৰে